ৰাজ্যত এতিয়া দেখিবলৈ পোৱা গৈছে ধুমুহা, ৰাজ্যত এতিয়া দেখিবলৈ পোৱা গৈছে বতাহ, বৰষুণ, শিলাবৃষ্টি। আৰু সেইটো সময়তে হিমন্ত চৰকাৰে লৈ আহিছে এক ডাঙৰ ঘোষণা। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ঘোষণা কৰিছে যে যিসকলে ধুমুহাত ক্ষতিগ্ৰস্ত হৈছে বা যিসকল আঘাতপ্ৰাপ্ত হৈছে, যিসকলৰ পৰিয়ালৰ কাৰোবাক নহয় কাৰোবাক হেৰুৱাইছে, তেওঁলোকে লাভ কৰিব ক্ষতিপূৰণ। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, ধুমুহাত ক্ষতিগ্ৰস্ত লোকে পাব সাহায্য, চৰকাৰে সাহায্য প্ৰদান কৰিব ধুমুহাত ক্ষতিগ্ৰস্ত লোকৰ পৰিয়ালক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধুমুহাত ক্ষতিগ্ৰস্তসকলক প্ৰদান কৰিব সাহায্য। অসমত ধুমুহাত ক্ষতিগ্ৰস্ত লোকে লাভ কৰিব সাহায্য। ধুমুহাৰ ফলত যিসকলে ঘৰ হেৰুৱাবলগীয়া হৈছে, যাৰ টিনপাত পৰ্যন্ত উৰি গৈছে, তেওঁলোকক সাহায্য প্ৰদান কৰা হ'ব। ক্ষতিগ্ৰস্ত পৰিয়ালক শীঘ্ৰে ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশ মন্ত্ৰী যোগেন মোহনৰ। মন্ত্ৰী যোগেন মোহনে কৈছে যিসকলে নিজৰ ঘৰ হেৰুৱাবলগীয়া হৈছে তেওঁলোকে ক্ষতিপূৰণ লাভ কৰিব। ধুমুহাত ঘৰ বিধ্বস্ত হোৱাসকলে লাভ কৰিব 1,20,000 টকাৰ ক্ষতিপূৰণ। 1,20,000 টকাৰ ক্ষতিপূৰণ দিয়া হ'ব। লগতে ধুমুহা বা বজ্ৰপাতত নিহত লোকৰ পৰিয়ালে লাভ কৰিব 4,00,000 টকাৰ ক্ষতিপূৰণ। শেহতীয়াভাৱে বহুকেইজন লোকৰ মৃত্যু হৈছে বজ্ৰপাতৰ ফলত। গছ বাগৰি চিলাপথাৰৰ এজন যুৱকৰ মৃত্যু হৈছে ধুমুহাৰ ফলত, গতিকে তেওঁলোকক ধন দিয়া হ'ব। আহত লোকসকলে লাভ কৰিব 2,00,000 টকা। নিহতৰ পৰিয়ালে লাভ কৰিব 4,00,000, আহতৰ পৰিয়াল বা আহতজনে লাভ কৰিব 2,00,000 টকা। 42টা NDRF আৰু SDRF দলক সাজু হৈ থকাৰো নিৰ্দেশ প্ৰদান কৰা হৈছে মন্ত্ৰীগৰাকীৰ দ্বাৰা। কালি চিলাপথাৰত অজিত বৈদ্য নামৰ এজন লোকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল, কাৰণ ধুমুহা আহিছিল আৰু গছ বাগৰি পৰিছিল তেওঁৰ বাসগৃহত। আমি আপোনালোকক জনাই আছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এক ডাঙৰ খবৰ লৈ আহিছে বা ডাঙৰ ঘোষণা কৰিছে। যিসকলে ধুমুহাত নিজৰ ঘৰ হেৰুৱাবলগীয়া হৈছে বা যিসকল ধুমুহাৰ দ্বাৰা বিধ্বস্ত হৈছে, যিসকলৰ ঘৰৰ অৱস্থা তথৈবচ হৈছে ধুমুহাৰ ফলত, তেওঁলোকক অৰ্থসাহাৰ্য প্ৰদান কৰা হ'ব চৰকাৰৰ ফালৰ পৰা। 1,20,000 টকা তেওঁলোকক প্ৰদান কৰা হ'ব। ধুমুহাই যদি কাৰোবাৰ ঘৰ বিনষ্ট কৰিছে, তেওঁলোকক এই সাহাৰ্য প্ৰদান কৰিব চৰকাৰে। ঠিক তেনেদৰে ধুমুহাৰ লগতে শিলাবৃষ্টিৰ ফলতো যদি ঘৰত ক্ষতিসাধন হৈছে, তেতিয়াহ'লে চৰকাৰে তেওঁলোকক অৰ্থসাহাৰ্য প্ৰদান কৰিব। যদি কোনো লোক আহত হৈছে ধুমুহাৰ সময়ত, যদি কোনো লোক আহত হৈছে বা শিলাবৃষ্টিৰ সময়ত যদি কোনো লোক আহত হৈছে, তেতিয়াহ'লে তেওঁলোকক 2,00,000 টকা প্ৰদান কৰিব চৰকাৰে। ঠিক একেটা সময়ত বজ্ৰপাত বা ধুমুহাৰ ফলত যদি কোনো লোকৰ মৃত্যু হয়, তেতিয়াহ'লে তেওঁলোকৰ পৰিয়ালক 4,00,000 টকা সাহাৰ্য প্ৰদান কৰিব চৰকাৰে। মন্ত্ৰী যোগেন মোহনে এই কথা ঘোষণা কৰিছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এয়া ডাঙৰ পদক্ষেপ।